এইটো পেলনীয়া বস্তুৰ পৰা বনোৱা পুতলা। এইটো তৈয়াৰ কৰিবলৈ তোমাক লাগিব ব্যৱহাৰ হোৱা টুথপেষ্ট, বেলুন আৰু এডাল ষ্ট্ৰ। প্ৰথমতে টুথপেষ্টৰ মুখনিখনৰ পৰা 4 চেণ্টিমিটাৰ অংশ কাটা আৰু টুথপেষ্ট টিউবটো ভালকৈ ধুই লোৱা। এতিয়া টুথপেষ্টৰ মুখনিখন আঁতৰাই তাত এটা বেলুন লগোৱা। বেলুনটো এনেকুৱাকৈ কাটা যাতে ই ভাল্ভ হিচাপে কাম কৰিব পাৰে। যেতিয়া তুমি ফুৱাবা বায়ু বেলুনটোৰে পাৰ হৈ যাব আৰু যেতিয়া টানিবা তেতিয়া বেলুনটো বন্ধ হৈ যাব। ভাল হৈছে যি অকল এটা দিশতে গতি কৰিবলৈ দিয়ে। এতিয়া টুথপেষ্টৰ তলৰ অংশ এটা ফুটা কৰি টান ষ্ট্ৰ এডাল সুমুৱাই দিয়া আৰু টুথপেষ্টৰ ওপৰৰ অংশ ওলোটাকৈ তলৰ অংশৰ লগত সুমুৱাই দিয়া। তোমাৰ টুথপেষ্ট পাম্প তৈয়াৰ হৈ গৈছে। এতিয়া পাম্পটোৱে কাম কৰিছে নাই তাক চাবলৈ টুথপেষ্টটো পানীৰ ভিতৰত ওপৰতল কৰা। দেখিবা অলপ সময়ৰ পিছত ষ্ট্ৰৰে পানী বাহিৰ হৈছে।